Hello students, welcome to my YouTube channel. Hokuluke abiu channel assumption lo swagatam janaisu. Chatra chatri kol tumalukor majot eta big update ei muhurtot loi aisu. Ji hokol chatra chatri 2024 sonot matric porikha dibobuli haju hoisile. Hekol chatra chatri hokolor be kedin man agote seba eta routine prokash korise matric porikhar karone. Kintu chatra chatri kol agote jitu routine prokash korisile seba tumalukor karone, he routine mote tumalukor porikha tu nohobo. Karon notunke ako eta routine prokash korise seba. ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আগতে এটা তোমালোকৰ কাৰণে সেবা ৰুটিন প্ৰকাশ কৰিছিলে কিন্তু হে আগৰ ৰুটিন মতে তোমালোকৰ পৰীক্ষাটো নহব নতুনকে আকো পৰীক্ষাৰ ৰুটিন এটা প্ৰকাশ কৰিছে 2024 চনৰ কাৰণে সেবাই আৰু তোমালোকৰ তিনিটা পৰীক্ষা চেঞ্জ কৰিছে তিনিটা পৰীক্ষা চেঞ্জ কৰিছে যে আগৰ জি তাৰিখ মতে পৰীক্ষাটো হ'ব বুলি সেবাই কৈছিলে কিন্তু সেই তাৰিখ মতে তোমালোকৰ পৰীক্ষাটো নহ'ব তিনিটা পৰীক্ষা তোমালোকৰ চেঞ্জ কৰিছে কোন তিনিটা পৰীক্ষা চেঞ্জ কৰিছে হবিহে সুন্দৰকৈ এই ভিডিঅটোৰ জৰিয়তে দেখুৱাই যাম কিন্তু তোমালকে এই যে স্ক্রিনত দেখিবলৈ পাইছা রুটিনটো এটো হৈছে নতুন রুটিন প্ৰকাশ কৰিছে এটো কিন্তু আগৰ রুটিনত তোমালোকক বুজাই যাম আগৰ রুটিনটো এতিয়া তোমালোকক দেখুৱাই যাম যে কোন কেইটা পৰীক্ষা চেঞ্জ কৰিছে ছাত্রছাত্ৰী অকল এটো হৈছে আগৰ রুটিন তার মানে কেদিনমান আগতে সেবাই এটা রুটিন প্ৰকাশ কৰিছিল হেই রুটিনটো হৈছে এটো এতিয়া কোন কেইটা পৰীক্ষা চেঞ্জ কৰিছে তোমালোকক বুজাই যাম এটো হৈছে পুৰণা রুটিন এটো এতিয়া কোনটো পৰীক্ষা চেঞ্জ কৰিছে সাবানে মই তোমালোকক দেখুৱাই দিছো 16 ফেব্ৰুৱাৰীটো ঠিকই আছে 17 ফেব্ৰুৱাৰীটো ঠিকই আছে কিন্তু চেঞ্জ কৰিছে তোমালোকৰ এটো আগৰ ৰুটিনত আছে 20 ফেব্ৰুৱাৰী সোশ্যাল সায়েন্স আগৰ ৰুটিনত কিন্তু নতুন ৰুটিনত দিছে 20 ফেব্ৰুৱাৰী ঠাইত 19 ফেব্ৰুৱাৰী দিছে নতুন ৰুটিনত 19 ফেব্ৰুৱাৰীত সোশ্যাল সায়েন্স দিছে এটো চেঞ্জ কৰিছে তাৰ পিছত চেঞ্জ কৰিছে তোমালোকৰ 26 ফেব্ৰুৱাৰীত বিজ্ঞান পৰীক্ষা আছে বুলি এটো এটা চেঞ্জ কৰিছে আগৰ ৰুটিনত দিয়া আছে এটো হৈছে আগৰ ৰুটিন এটো ৰুটিনত দিয়া আছে 26 ফেব্ৰুৱাৰী বিজ্ঞান পৰীক্ষা কিন্তু পিছৰ ৰুটিনত দিছে 27 তাৰিখত বিজ্ঞান পৰীক্ষা এদিন বঢ়াই দিছে আগৰটোত আছিল 26 পিছৰটোত দিছে 27 আৰু তাৰ পিছত চেঞ্জ কৰিছে এটো আগৰটোত আছে 27 ফেব্ৰুৱাৰী কিন্তু পিছৰটো দিছে 27 ফেব্ৰুৱাৰীত একেদিনাই দুটা পৰীক্ষা হ'ব মই তোমালোকক দেখুৱাই দিছো আগৰটোত দিছে 27 ফেব্ৰুৱাৰী এটো কেনসেল কৰি দিছে কিন্তু নতুন ৰুটিনত এটো নাই মানে এক্সট্ৰাকে যেটো হ'ব সেটো নহ'ব নতুন ৰুটিনত তোমালোকক দেখুৱাই দিছে এই তিনটাই কিন্তু চেঞ্জ হৈছে তোমালোকক মই আকৌ বুজাই দিছো এই তিনটা চেঞ্জ হৈছে তিনটা পৰীক্ষা তোমালোকৰ চেঞ্জ হৈছে এটো এটো আৰু ওপৰত এটা আছে তোমালোকৰ এটো এটো 20 ফেব্ৰুৱাৰীটো এটো এটা নতুন ৰুটিনত কেনেকৈ দিছে মই তোমালোকক দেখুৱাই দি আছো ছাত্ৰছাত্ৰীসকল এটো হৈছে নতুন ৰুটিন এতিয়া নতুন ৰুটিনত চোৱা কি কেনেকৈ দিছে তোমালোকৰ চোৱা এটো চেঞ্জ কৰিছে মইতো দেখুৱাই দিছো আগৰটোত আছিল 20 ফেব্ৰুৱাৰী পিছৰটো দিছে 19 ফেব্ৰুৱাৰী তাৰপিছত আগৰটোত আছিল 26 ফেব্ৰুৱাৰী বিজ্ঞান পৰীক্ষা হ'ব পিছৰটো দিছে 27 ফেব্ৰুৱাৰীত বিজ্ঞান পৰীক্ষা হ'ব তাৰপিছত 27 তাৰিখত দুটা পৰীক্ষা হ'ব চোৱা 27 তাৰিখত আগৰটোত কিন্তু এইটো যে পৰীক্ষাটো আছিলে এই পৰীক্ষাটো কিন্তু এক্সট্ৰাকে আছিলে কিন্তু একেদিনাই নতুন ৰুটিনত দি দিছে এইটো হৈছে তোমালোকৰ নতুন ৰুটিন যদি এই ৰুটিনটো লাগে তোমালোকে ডেছক্ৰিপশ্যনত নাম্বাৰ দিয়া আছে হোৱাটছআপ কৰিবা হোৱাটছআপৰ জৰিয়তে তোমালোকৰ এই ৰুটিনটো দি দিব পাৰিম আজি এইখিনিতে সমাপ্ত কৰিলোঁ ধন্যবাদ